ভাল আহিছোঁ। এটা সময় আছিল যেতিয়া মই তোমাক কৈছিলোঁ তোমাৰ অবিহনে জীয়াই থাকিব নোৱাৰিম। সঁচাই বহুত ভুল ভাবিছিলোঁ। দেহা তোমাৰ অবিহনে মই ঠিকেই জীয়াই আছোঁ। সকলোৱে ভাবে মই তোমাক পাহৰি গৈছোঁ। হয়তো তুমি সেইটো ভাবিছা। আচ্ছা শুনা, মোৰ কথা তোমাক অলপ আমনি নকৰে নেকি? মোক কিন্তু কৰে তোমাৰ সেই পুৰণি মেছেজবোৰে। আৰু তোমাৰ সেই মেছেজবোৰ আজি মোবাইলত সাঁচি ৰাখিছোঁ সযতনে। বহুত হেপী আছিলোঁ ন আমি? অ' চৰি, আমি নহয় মই। এটা কথা পাহৰিয়ে গৈছিলোঁ, তুমি কেনেকৈ হেপী থাকিবা মোৰ লগত। মোকতো কেতিয়াও ভালে পোৱা নাছিলা তুমি। মানুহে ঠিকেই কয় লাভ ইজ ব্লাইণ্ড। মই তোমাক ভাল পাই অন্ধ হৈ গৈছিলোঁ। সেইবাবে তোমাৰ অভিনয় ধৰিব পৰা নাছিলোঁ। আচ্ছা কোৱাচোন, ইমানখিনি হৈ যোৱাৰ পিছতো কিয় তোমাক পাহৰিব পৰা নাই?